নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 28 জুলাই অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাজৰা ব্ৰেকিং নিউজ বাল্যবিবাহ কৰিলেই পক্সো আইনৰ অধীনত হ'ব গ্ৰেপ্তাৰ প্ৰতিগৰাকী এছপি কঠোৰ নিৰ্দেশনা দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যজুৰি গ্ৰেপ্তাৰ হ'ব বহু অবৈধ স্বামী বাল্যবিবাহৰ বিৰুদ্ধে পুনৰ অভিযান চলিব অসমত অসমৰ চুকে কোণে চলিব অভিযান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশনাৰ পাছতে এটা গ্ৰেপ্তাৰ হ'ব বাল্যবিবাহ কৰোৱা স্বামী ৰাজ্যত জোৰদাৰ গতিত চলিব বাল্যবিবাহ বিৰোধী অভিযান পৰৱৰ্তী খবৰটো হৈছে হিমন্ত বিশ্ব শৰ্মাই বাল্যবিবাহৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ সময়তে বাল্যবিবাহ আৰু শিশু অপহৰণকাৰী এনকাউণ্টাৰ কৰাৰ কথা উল্লেখ কৰিছে এহাল পিতৃ মাতৃয়ে এগৰাকী লোকে নাবালিকাক পলুৱাই লৈ গৈছে অপহৰণ হোৱা একমাত্ৰ নাবালিকাক বিচাৰি হাবাতুৰি খাইছে এহাল দুৰ্ভগীয়া পিতৃ মাতৃয়ে কান্দি কান্দি হিমন্ত বিশ্ব শৰ্মাক আহ্বান পিতৃ মাতৃৰ ইমদাদুল আমিন নামৰ এজন যুৱকে স্কুলৰ পৰাই তেওঁলোকৰ একমাত্ৰ জীয়ৰীগৰাকীক অপহৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে যোৱা 20 দিনৰ পৰা নিখোজ হৈ আছে হিমন্ত বিশ্ব শৰ্মা কান্দি কান্দি এই পিতৃ মাতৃয়ে এতিয়া আহ্বান জনাইছে যে বাল্যবিবাহ আৰু শিশু অপহৰণকাৰীক এনকাউণ্টাৰ কৰক আন এটা খবৰ হৈছে আমি লাভ জিহাদৰ কথা আলোচনা কৰা নাই অপৰাধীক কঠোৰ শাস্তি প্ৰদান কৰক সকলোৱে সমানে শাস্তি পাব লাগে অপৰাধক লৈ ৰাজনীতিকৰণ কৰিব নালাগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জুনমণিৰ ঘৰলৈ যাবলৈ সময় নাপালে কিন্তু সময় পালে গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰৰ কাণ্ডৰ বুজ দিবলৈ ঘৰত উপস্থিত হ'ল হিমন্ত বিশ্ব শৰ্মাক এইবাৰ লুৰিণজ্যোতি গগৈয়ে কৈছে যে জুনমণিৰ ঘৰলৈ যাবলৈ সময় নাপালে গোলাঘাটত গৈ বাণী বচন আওৰাইছে লাজ নাপায় মুখ্যমন্ত্ৰী পৰৱৰ্তী খবৰটো হৈছে গোলাঘাট কাণ্ডত তৎপৰতা দেখুওৱা মুখ্যমন্ত্ৰী মৰিগাঁৱত গণপ্ৰসাৰত মৃত্যু হোৱা ছাদ্দাম হুছেইনক লৈ নিমাত কিয় কাইলৈ দিল্লী কপাই দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব আমচু ঘোষণা কৰিছে ভয়াৱহ আন্দোলনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গোলাঘাটত ট্ৰিপল মাৰ্ডাৰৰ ঘটনা সন্দৰ্ভত এক ডাঙৰ মন্তব্য কৰা পৰিলক্ষিত হৈছিল কাৰণ তেওঁ লাভ জিহাদৰ কথা সত্য বুলি উল্লেখ কৰিছিল কিন্তু তেনে সময়তে গোলাঘাট কাণ্ডত তৎপৰতা দেখুওৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মৰিগাঁৱত গণপ্ৰসাৰত মৃত্যু হোৱা ছাদ্দাম হুছেইনক লৈ নিমাত কিয় হিমন্ত বিশ্ব শৰ্মাই আচলতে ৰাজনীতি আৰম্ভ কৰিছে নেকি বুলিও প্ৰশ্ন এতিয়া সৰ্বত্ৰে চৰ্চা চলি আছে কাইলৈ দিল্লী কপাই দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব আমচু আমচুৱে আজি হুংকাৰ দিছে হিমন্ত বিশ্ব শৰ্মাৰ এই ৰাজনীতিক লৈ আমচুৱে কৈছে সংখ্যালঘুৰ বাবে ছাদ্দাম হুছেইনৰ মৃত্যুত নিমাত মুখ্যমন্ত্ৰী কিন্তু আমি সৰ্বোচ্চ ন্যায়ালয়ৰ কাষত আমি যাম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত ৰাজনীতি আৰম্ভ কৰিছে এফালে হিন্দু আনফালে মুছলমানক ৰাখি তেওঁৰ স্বাৰ্থ পূৰণ কৰিব বিচাৰিছে বুলি মন্তব্য কৰিছে আমচুৱে আন এটা খবৰ হৈছে এটা অদ্ভুত মন্তব্য বিজেপিৰ সাংসদৰ বিজেপিৰ সাংসদে কৈছে যে জৱাহৰলাল নেহৰুৰ বাবে মণিপুৰৰ এই অৱস্থা মণিপুৰক লৈ বিজেপি সাংসদৰ এক অদ্ভুত মন্তব্য মণিপুৰ হিংসাক লৈ সংসদত ধাৰাবাহিকভাৱে হুলস্থুল অব্যাহত আছে বিৰোধীয়ে এই বিষয়ত প্ৰধানমন্ত্ৰী মোদীৰ পৰা উত্তৰ বিচাৰিছে একে সময়তে মোদী চৰকাৰৰ মন্ত্ৰী আৰু বিজেপিৰ সাংসদসকলেও বিৰোধীক প্ৰত্যুত্তৰ দিছে শেহতীয়াকৈ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে সংসদত ৰাহুল গান্ধীক তীব্ৰ আক্ৰমণ চলাইছে য'ত তেওঁ ৰাহুলক এই হিংসাৰ বাবে জগৰীয়া কৰিছিল স্মৃতি ইৰাণীৰ পাছত এতিয়া বিজেপিৰ আন এজন সাংসদে ৰাহুল গান্ধীক মণিপুৰৰ হিংসাৰ সৈতে জড়িত কৰি বিবৃতি দিছে সাংসদজনে মণিপুৰৰ হিংসাৰ বাবে প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক দোষাৰোপ কৰে বিজেপিৰ সাংসদ জগন্নাথ চৰকাৰে সংবাদ প্ৰতিষ্ঠান এ এন আইক কয় যে ৰাহুল গান্ধীয়ে ৰাজনৈতিক ইতিহাসৰ বিষয়ে কিমান জানে মই নাজানো সংসদত যদি এই আলোচনা হয় তেন্তে কংগ্ৰেছৰ বিৰুদ্ধে জনমত সৃষ্টি হ'ব জৱাহৰলাল নেহৰুৱে 1960 চনত মণিপুৰৰ বাবে আইন আনিছিল যাৰ বাবেই এই পৰিস্থিতিৰ সৃষ্টি হৈছে চৰকাৰে লগতে কয় যে কংগ্ৰেছে সংসদত বিতৰ্ক নিবিচাৰে তেওঁলোকে কেৱল প্ৰধানমন্ত্ৰী মোদীক লৈ প্ৰশ্ন উত্থাপন কৰিব বিচাৰে
তেওলোকে প্রথমে বিতর্ক কৰিব লাগে আৰু তাৰ পাছত মুদিয়ে তেওলোকৰ প্ৰশ্নৰ উত্তৰ দিব মণিপুৰ সন্দৰ্ভত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ মৌনতাক লৈ অহৰহ প্ৰশ্ন উত্থাপন হৈ আছিল যদিও মহিলা গৰাকীৰ ভিডিঅ মহিলা কেগৰাকীৰ ভিডিঅ উলোৱাৰ পাছত তেওঁ টুইট কৰিছিল কিন্তু তাৰ পাছতো বিৰোধীয়ে তেওঁক অহৰহ প্ৰশ্ন কৰি আছিল ইফালে স্মৃতি ইৰাণীয়ে সংসদত দিয়া ভাষণত ৰাহুল গান্ধীক পুনপতিয়াকৈ আক্ৰমণ কৰি মণিপুৰত কেনেধৰণে জুই লগাইছে সেই কথা ক'ব লাগে বুলি কয় ইয়াৰ সময়ত তেওঁ কংগ্ৰেছ শাসিত ৰাজ্যসমূহৰ মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধৰ কথা উল্লেখ কৰে ৰাজস্থান ছত্তীশগড় আৰু বিহাৰত সংঘটিত অপৰাধ সন্দৰ্ভত মহিলা নেত্ৰীসকলেও কথা ক'ব লাগে বুলি মন্তব্য কৰিছে স্মৃতি ইৰাণীয়ে এই মুহূৰ্তত জনাজৰা ব্ৰেকিং নিউজ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এবাৰ আৰক্ষীক ধমক দিছে দুখীয়াৰ পৰা ধন ললেই যাব আৰক্ষীৰ চাকৰি আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছে দুখীয়াৰ পৰা তদন্তৰ নামত ধন ললেই চাকৰি যাব আৰক্ষীৰ আৰক্ষীসকলক কঠোৰ হকিয়নি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ ইউনিফৰ্ম পিন্ধি স্টেজত উঠি গান গাই নুফুৰিব এসপি সকলক পাবলিসিটিৰ পৰা আঁতৰি থাকিবলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই আহ্বান জনায়েছে পৰৱৰ্তী খবৰটো হৈছে এবাৰ লাভ জিহাদ প্ৰসংগত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ এক ডাঙৰ মন্তব্য হিমন্ত বিশ্ব শর্মাই কৈছে বিয়া পতাৰ কথা কৈ ধৰ্মান্তকৰণ কৰিব নালাগে কাজিয়ে কৰাব নোৱাৰে হিন্দু মুছলিমৰ বিবাহ লাভ জিহাদ প্ৰসংগত এক ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই আন এটা খবৰ হৈছে বঙাইগাঁৱৰ পৰা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই স্পষ্ট বার্তা প্রেরণ কৰিছে ৰাজ্যৰ আৰক্ষীক এইবাৰ কঠোৰ সকিয়নি দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই অসম আৰক্ষীলৈ গোচৰ দিয়া ব্যক্তিৰ পৰা তেলৰ খৰচ লোৱা বন্ধ কৰিব লাগিব আৰক্ষীয়ে অন্যথা আৰক্ষীৰ চাকৰি যাব গোচৰ দিয়া ব্যক্তিৰ পৰা তেলৰ খৰচ লোৱাৰ লগে লগে আৰক্ষীয়ে হেৰুৱাব চাকৰি পৰৱৰ্তী খবৰটো হৈছে আজি অৱশেষত ক্ষমা খুজিবলৈ বাধ্য হ'ল অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই গোহাঁইগড়ত চাকি জ্বলাই ক্ষমা প্ৰাৰ্থনা ভূপেন বৰাৰ মহাভাৰতত লাভ জেহাদ থকা বুলি কোৱাৰ পিছতে তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল অসমত আৰু অৱশেষত ক্ষমা খুজিবলৈ বাধ্য হ'ল ভূপেন বৰাই পৰৱৰ্তী খবৰটো হৈছে এছ আই জুনমণি ৰাভাই ন্যায় পাবনে চি বি আই আহিল কিন্তু তদন্ত কি হ'ল হাৰি যাব নেকি বহু ৰৌ ভৰালি বৰ্তমান সময়ত এই প্ৰশ্নই এক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ইমান দিনৰ পৰা তদন্ত হোৱাৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে এছ পি লীনা দলৰ বিৰুদ্ধে এছ আই জুনমণি ৰাভাৰ মাতৃয়ে লীনা দলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল যদিও এছ পি লীনা দলৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে আন এটা খবৰ হৈছে হিমন্ত বিশ্ব শর্মাই ভূপেন কুমাৰ বৰাৰ নেতৃত্বক ভয় কৰিছে ভূপেন বৰাৰ ভয়ত সাম্প্ৰদায়িক ৰাজনীতিৰ আশ্ৰয় লৈছে হিমন্ত বিশ্ব শর্মাই এবাৰ প্ৰদেশ কংগ্ৰেছে এই মন্তব্য কৰিছে যে ভূপেন বৰাই এটা মন্তব্য কৰাৰ পাছত লাভ জিহাদৰ প্ৰসংগ উত্থাপন কৰাৰ পাছতে এতিয়া এই ঘটনাক লৈ হিমন্ত বিশ্ব শর্মাই ৰাজনীতি আৰম্ভ কৰিছে ৰাজনীতিটো হৈছে সাম্প্ৰদায়িক ৰাজনীতি ভূপেন বৰাৰ ভয়ত সাম্প্ৰদায়িক ৰাজনীতিৰ আশ্ৰয় লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা বুলি দাবী জনাইছে কংগ্ৰেছ।